Benjamin Franklin কৈছিল, Tell me and I forget, teach me and I remember, involve me and I learn. কিন্তু আমি প্রকৃততে শিক্ষা গ্রহণ বিষয়ে কি জানো? বহুতো ইকোনমিস্ট আৰু আখাৰী বিশ্ববিদ্যালয়ৰ ৰিসার্চাৰবোৰে এই বিষয়ে ৰিসার্চ কৰিছিল আৰু তেওঁলোকে পাইছিল যে বহুতো কথা যেনে শ্ৰেণী কোঠা নতুন টেকনলজি অথবা দামী ইউনিফৰ্ম এইবোৰ শিক্ষাদান আৰু শিক্ষা লাভত একো অৰিহণা নযোগায় তেওঁলোকে প্ৰমাণিত কৰিছিল যে ছাত্ৰসকলৰ অগ্ৰণী আঁৰত এজন মহান শিক্ষক থাকে তেওঁ সেইজন যিজনৰ পৰা ময়ো শিকিছিলোঁ প্ৰথমে আমি এইটো মানি ল'ব লাগিব যে শিক্ষকতাৰ বাবে এক জটিল দক্ষতাৰ প্ৰয়োজন ই বিষয়টোৰ গভীৰ বুজন শক্তি আৰু কঠিনতম বিষয় সহজে বুজি পোৱা শক্তিৰ ওপৰত নিৰ্ভৰশীল কিন্তু ইয়াৰ বাবে চাইকলজি কমিউনিকেশ্যন আৰু মেনেজমেণ্ট স্কিলৰ অতি প্ৰয়োজনীয় প্ৰথমে ছাত্ৰ ছাত্ৰীসকলক শ্ৰেণীত শান্ত কৰি লৈ ছাত্ৰ ছাত্ৰীসকলৰ মাজত এক্সাইটমেণ্ট আনিব লাগে আনহাতে এজন সাধাৰণ শিক্ষকে ছাত্ৰসকলৰ পৰা ভাল প্ৰদৰ্শন বিচাৰি শ্ৰেণীৰ সময় বঢ়াই দিয়ে কিন্তু এজন ভাল অথবা মহান শিক্ষকে নিজে যেনেকৈ শিকিছিল তেনেকৈ নিজকে ইনভল্ভ কৰি লৈ শিকাবলৈ চেষ্টা কৰে এজন মহান শিক্ষক এটা ব্ৰেইন চাৰ্জনৰ নিচিনা হ'ব লাগে যি কেতিয়াও ভুল কৰিব নোৱাৰে আফটাৰৰ গোটেইখিনি চাবলৈ গ'লে এজন শিক্ষক এজন ব্ৰেইন চাৰ্জনৰ দৰেই এই শিক্ষকসকলে কি কৰে যে ছাত্ৰসকলৰ মগজটো অপাৰেট কৰে এতিয়া আমি এজন মহান শিক্ষকৰ কিছুমান কেৰেক্টাৰিষ্টিকৰ বিষয়ে জানিবলৈ চেষ্টা কৰিম চ' নাম্বাৰ ওৱান এজন ভাল শিক্ষকে কেতিয়াও কোনো বিষয় ছাত্ৰই আগৰ পৰা নজনাৰ কাৰণে ব্লেম নকৰে কিয়নো ব্লেম নকৰিলে ছাত্ৰজনৰ লগত শিক্ষকজনৰ এটা ফ্ৰেণ্ডলি পৰিৱেশ সৃষ্টি হয় যাৰ ফলত ছাত্ৰজন নতুন চেপ্টাৰ এটা শিকাত কমফৰ্টেবল হয় সেয়ে কম জনা ছাত্ৰ ছাত্ৰীসকলক ইগন'ৰ নকৰি সহজ বিষয়বোৰ তেওঁলোকক বুজাবলৈ চেষ্টা কৰিব লাগে নাম্বাৰ টু ভাল শিক্ষক এজন কেতিয়াও কম নকৰে কোনো এজন ছাত্ৰৰ মনত বহুত বেছি পৰিমাণে এটিটিউড বা ইগ' থাকিব পাৰে তাকে খং নকৰি ছাত্ৰজনক বৰ সহজ ভাষাত মনতেওঁৰ সলনি কৰিবলৈ চেষ্টা কৰিব লাগে আপুনি ছাত্ৰজনৰ বিহেভিয়াৰ কিমান চেঞ্জ কৰিব আৰু সেয়া আপোনাৰ কমিউনিকেশ্যন স্কিলৰ ওপৰত নিৰ্ভৰশীল হ'ব নাম্বাৰ থ্ৰী শিক্ষক এজনে বহু কথা নাজানিবও পাৰে এজন মানুহৰ হাতত সকলোবোৰ তথ্য নাথাকে আফটাৰ অল এজন শিক্ষকতো এজন মানুহেই গতিকে যিকোনো কথা শিক্ষকজনে সেই সময়ত যদি নাজানে পিছত ৰিচাৰ্চ কৰি ভালকৈ বুজাবলৈ চেষ্টা কৰিব লাগে নাম্বাৰ ফ'ৰ ভাল শিক্ষকে নিজৰ এক্সপিৰিয়েঞ্চৰ পৰা শিকায় এজন সাধাৰণ শিক্ষকে কিতাপৰ পাঠৰ সমস্যা এটা পালে পলকতে শিকাব চেষ্টা কৰে কিন্তু এজন ভাল শিক্ষকে বিষয়টোৰ লগত নিজৰ এক্সপিৰিয়েঞ্চ ৰিলেট কৰি কেনে ভালকৈ বুজাবলৈ শিকিবলৈ চেষ্টা কৰে নাম্বাৰ ফাইভ ভাল শিক্ষক এজন ভাল ছাত্ৰ এজন ভাল শিক্ষকে জানে যে প্ৰত্যেক ব্যক্তিৰে কিবা এটা শিকিবলগীয়া থাকে আৰু কিবা এটা শিকাবলগীয়া থাকে নলেজ আৰু শিক্ষা এনেকুৱা বস্তু যি কেতিয়াও শেষ হৈ নাযায় কিন্তু শ্বেয়াৰ কৰিলে সেই বস্তুটো বাঢ়িহে যায় যিহেতু এজন শিক্ষকে মানৱ সম্পদ গঢ়ে সেয়েহে শিক্ষক এজনে বহুত ৰিচাৰ্চ কৰি কোৱালিটি এডুকেশ্যন দিবলৈ চেষ্টা কৰিব লাগে শিক্ষক এডাল মমবাতিৰ নিচিনা যি নিজে জ্বলি আনক পোহৰ দিয়ে ধন্যবাদ আজিলৈ এইখিনিয়ে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ পিছত বেল আইকনটো কাষ্টমাইজ কৰি ল'ব লাগে